नमस्कार बंधु बान्धवी सकल एडुकेशन फर अल बंधु बान्धवी सकल आपनालोकक जानाबो बिचारिछो आपनालोके जथेष्ट सकलोरे उत्कंठारे अपेक्षा करि आछे आमार डिर जिखन द्वितीय मेधा तालिका बा हाई स्कूलर जिखन द्वितीय मेधा तालिका केतिया प्रकाश पाबो हाई स्कूलर प्रार्थी सकले हाई स्कूलर बाबे आरु बाकी एलपी यूपी सकले डिर द्वितीय मेधा तालिकार उपरत जथेष्टखिनि अपेक्षा करि আছে বন্ধু বান্ধৱী সকল এই ক্ষেত্ৰত মই আপোনালোকক জনাব বিচাৰিছো এতিয়া মই যদি কও আপোনালোকক বিশেষ সূত্ৰৰ জৰিয়তে জানিব পাৰিছো যে তেতিয়া আপোনালোকে ভাবিব যে বিশেষ সূত্ৰ এটো আহি গল আকৌ এটা বিশেষ সূত্ৰ ইয়াৰ ওপৰত যথেষ্টখিনি বৰ্তমান বিতৰ্কও হৈ আছে বিশেষ সূত্ৰৰ ওপৰত বৰ্তমান এইটো বহুলভাৱে এটা আপোনাৰ ভাইৰেল হৈ যোৱা এটা শব্দ বিশেষ সূত্ৰ গতিকে মই বিশেষ সূত্ৰ বুলি নকওঁ গতিকে মই আপোনালোকক বিশেষ সূত্ৰ নহয় আৰু মই এতিয়া আপোনালোকক জনাব বিচাৰিছো যে আপোনালোকৰ যি ডিৰ দ্বিতীয়খন মেধা তালিকা এই ডিৰ দ্বিতীয় মেধা তালিকা 22-23-24 তিনিটা তাৰিখ দিছোঁ 22-23-24 এই তিনিটা তাৰিখৰ ভিতৰত প্ৰকাশ পাব একেবাৰে নিশ্চিত খবৰ গতিকে আপোনালোকে জানিব বিচাৰিছে যে কি চৰ্চৰ ওপৰত ভিত্তি কৰি কৈছে কথাটো যি কি নহওক মই কৈছোঁ যে আপোনালোকৰ দ্বিতীয় মেধা তালিকা 22-23-24 এই ক্ষেত্ৰত মোক যথেষ্টখিনি সহায় কৰিছে আমাৰ কেন্দ্ৰীয় সমিতিৰ এজন বিষয়ববীয়াই এই ক্ষেত্ৰত জনাইছে তেখেতে যে আমাৰ যি ডিৰ দ্বিতীয় মেধা তালিকা এই ডিৰ দ্বিতীয় মেধা তালিকাৰ প্ৰকাশৰ তাৰিখ 22-23-24ৰ ভিতৰত একেবাৰে নিশ্চিতভাৱে প্ৰকাশ পাব আপোনালোকে এই তাৰিখকেইটাৰ ওপৰত আপোনালোকে দৃষ্টি নিবদ্ধ ৰাখক যে 22-23-24 ডিচেম্বৰ তাৰিখৰ ভিতৰত আমাৰ ডিৰ দ্বিতীয় মেধা তালিকা প্ৰকাশ পাব আৰু এই ডিৰ যিখন দ্বিতীয় মেধা তালিকা ডিৰ দ্বিতীয় মেধা তালিকাখনক লৈ আপোনালোকে যথেষ্ট উৎকণ্ঠাৰে অপেক্ষা কৰি থকাৰ বিপৰীতে এই মেধা তালিকাখনত কিমান এটা চেঞ্জ আহিব বহুতে ভাবি আছে বহুত ডাঙৰ এটা চেঞ্জ আহিব মই কওঁ এই ক্ষেত্ৰত অলপ আপোনালোকে চেঞ্জ দেখিবলৈ পাব কাৰণ ইয়াৰ পৰা আমাৰ সকলোৰে অৱগত যিখিনি ভুৱা প্ৰাৰ্থী আছিলে যিখিনি এখন এজন প্ৰাৰ্থীয়ে তিনিখনকৈ জিলা দখল কৰি আছিলে বা একেখিনি প্ৰাৰ্থী প্ৰায়কেইখন জিলাৰ ভিতৰতে ঘূৰি পকি আছিলে এই প্ৰাৰ্থীসকল আমাৰ মাজৰ পৰা যিহেতু আঁতৰি যাব গতিকে কাট অফ নিম্নগামী হ'ব যথেষ্টখিনি নিম্নগামী হ'ব ইয়াৰ ওপৰত বিশেষ চিন্তা কৰিবলগীয়া কথা নাই কিন্তু আমাৰ যিখন দ্বিতীয় মেধা তালিকা প্ৰকাশৰ যিটো তাৰিখ এই তাৰিখক লৈ আপোনালোকৰ উৎকণ্ঠা অন্ত পৰিব মই ক'লোৱেই যে আপোনালোকে 22-23-24 এই তাৰিখকেইটা লওক আৰু এটা কথা যে আপোনালোকে বহুতে হোৱাটছআপ গ্ৰুপবিলাকত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে এই 22-23-24 আজি যিটো তাৰিখ ক'লোঁ ইয়াৰ আগতে আপোনালোকে কি কৰিছে এটা বিশেষ ৱেবছাইটত দেখাইছে যে ডিৰ যিখন ছেকেণ্ড মেধা তালিকা এখন কামিং চুন দেখাই আছে তেনে কৈছে যে আপোনালোকে সঠিকভাৱে জানিবৰ কাৰণে বেলেগ বিশেষ ৱেবছাইটত গৈ লাভ নাই আমাৰ ডিৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাত গৈ আপোনালোকে ভিজিট কৰি থাকিলে তাত নিশ্চিতভাৱে গম পাব বেলেগ বাহিৰৰ বিশেষ হেৰি লৈ লাভ নাই গতিকে আপোনালোকক জনালোঁ 22-23-24 মাত্ৰ হাতত আমাৰ এদিন আছে গতিকে আজি ৰাতিও আপোনালোকে অকণমান চিন্তা চৰ্চা কৰি থাকিব পাৰে বা এইকেইদিন ৰাতি 22-23-24 এই তাৰিখকেইটাৰ ওপৰত দৃষ্টি ৰাখক ধন্যবাদ বন্ধু বান্ধৱীসকল।